বিধানসভাৰ চৌহদত দ্বিতীয় দিনাৰ নিলাম প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে আজি পুৱাৰে পৰা আৰম্ভ হৈছে নিলাম প্ৰক্ৰিয়া বিধানসভাৰ এ ব্লকত আৰম্ভ হৈছে নিলাম প্ৰক্ৰিয়া নিলাম হ'ব বিধায়কসকলৰ ব্যৱহৃত সামগ্ৰী 30 বিধ সামগ্ৰী আৰু 2 শতাধিক আচবাবৰ নিলাম প্ৰক্ৰিয়া আজি দ্বিতীয় দিনাৰ বাবে বিধায়ক বিধানসভা চৌহদত নিলাম প্ৰক্ৰিয়া আৰম্ভ হৈছে বিধানসভাৰ এ ব্লকত আৰম্ভ হৈছে নিলাম প্ৰক্ৰিয়া যথেষ্ট ন্যূনতম মূল্যত চৰকাৰে বান্ধি দিয়া ন্যূনতম মূল্যত বিধানসভাৰ সকলো সামগ্ৰী নিলাম কৰা হৈছে 100 টকাৰ পৰা 2700 টকা পৰ্যন্ত বস্তুৰ দৰ দেখিবলৈ পোৱা গৈছে বিধানসভাৰ এ ব্লকত ইতিমধ্যে আজি দ্বিতীয় দিনাৰ বাবে নিলাম প্ৰক্ৰিয়া আৰম্ভ হৈছে বিধায়কসকলৰ ব্যৱহৃত সামগ্ৰীসমূহ নিলাম কৰা হ'ব প্ৰত্যেক 2 বছৰৰ অন্তত দেখিবলৈ পোৱা যায় এইদৰে বিধায়কে ব্যৱহাৰ কৰা সামগ্ৰীসমূহ নিলাম কৰা হয় এইবাৰ দেখিবলৈ পোৱা গৈছে 2 বছৰৰ পৰা 3 বছৰ পুৰণি সামগ্ৰীসমূহ এইদৰে যথেষ্ট কম মূল্যত নিলাম কৰা হ'ব আৰু ইতিমধ্যেই বিধানসভাৰ চৌহদত ভিৰ কৰিছেহি বহু লোকে আজি যিহেতু সাধাৰণ জনতাৰ বাবে মুকলি কৰা হৈছে এই নিলাম প্ৰক্ৰিয়া দ্বিতীয় দিনা আজি সাধাৰণ জনতাৰ বাবে মুকলি কৰি দিয়াৰ পিছতে এইদৰে জনসাধাৰণে ভিৰ কৰিছেহি নিলাম প্ৰক্ৰিয়াৰ অংশ লোৱা দেখিবলৈ পোৱা গৈছে বহু লোকে যথেষ্ট ন্যূনতম মূল্যত যিহেতু সামগ্ৰীসমূহ নিলাম কৰা হৈছে এই সামগ্ৰী নিলাম প্ৰক্ৰিয়াত এতিয়া অংশগ্ৰহণ কৰিছেহি সাধাৰণ জনতাই বিধানসভা চৌহদৰ এই ব্লকত আৰম্ভ হৈছে নিলাম প্ৰক্ৰিয়া আৰু আমি বিধানসভা চৌহদলৈ পোনে পোনে যাব বিচাৰিছোঁ আমাৰ সৈতে লাইভত সংযুক্ত হৈ আছে আমাৰ সাংবাদিক কনক চন্দ্ৰ শইকীয়া কনক শইকীয়া পোনে পোনে আপোনাৰ কাষলৈ আহিছোঁ বিধানসভাৰ চৌহদত যিহেতু আজি দ্বিতীয় দিনা নিলাম প্ৰক্ৰিয়া আৰম্ভ হৈছে ব্লক একত নিলাম প্ৰক্ৰিয়া আৰম্ভ হৈছে ইতিমধ্যে আমি দেখিছোঁ বহু লোকে ভিৰ কৰিছেহি নিলাম প্ৰক্ৰিয়াস্থলীত যিহেতু আপুনি আছে তাৰ পৰিৱেশ দেখুৱাওক কেনেদৰে নিলাম প্ৰক্ৰিয়া আৰম্ভ হৈছে মূল্য কিমান নিৰ্ধাৰণ কৰা হৈছে আজি নিশ্চিতভাৱে শিখা আজি পুৱাৰে পুৱা অৰ্থাৎ 9:30 বজাৰ পৰা নিলাম প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু এই নিলাম প্ৰক্ৰিয়া আৰম্ভ হৈছে বিধায়ক নতুন আৱাসত আৰু এই ব্লকত আৰম্ভ হৈছে প্ৰায় 30 বিধ সামগ্ৰীৰ 2 শতাধিকৰো অধিক আচবাব আৰম্ভ নিলাম প্ৰক্ৰিয়া হ'ব আৰু ইতিমধ্যে বিভিন্ন প্ৰান্তৰ যিসকল মহানগৰ বিভিন্ন প্ৰান্তৰ লোকসকল আজি সমবেত হৈছে আৰু অতি নিম্নতম মূল্যত এই নিলাম প্ৰক্ৰিয়া আৰম্ভ কৰা হৈছে বিধায়কসকলে ব্যৱহাৰ কৰা যিসমূহ আচবাব সেই সামগ্ৰীসমূহ ইয়াতে নিলাম হোৱা পৰিলক্ষিত হৈছে আৰু বিভিন্ন প্ৰান্তৰ যিসকল লোক পুৱাৰে পৰা আহি উবুৰ খাই পৰিলক্ষিত হৈছে আৰু বিভিন্ন আৰু প্ৰভাতে সমগ্ৰ পৰিৱেশ নতুন বিধায়ক আৱাসত যিহেতু এই নিলাম প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু প্ৰভাতে সমগ্ৰ পৰিৱেশ এইদৰে দেখুৱাইছে প্ৰথম পৰ্যায়ত এয়া ষ্টীলৰ যিসমূহ আলমিৰা ষ্টীলৰ আলমিৰাসমূহ নিলাম প্ৰক্ৰিয়া আৰম্ভ হৈছে আমি সেই যি দৃশ্য সেই দৃশ্য এই মতে দেখুৱাই আছোঁ বাইদেউ আপুনি ক'ৰ পৰা আহিছে কি বস্তু ল'ব আজি মই এটা বেড হেৰি ডাবল বেড চিট বিচাৰিছোঁ দাগ মাৰিছে নে নাই দাগ অহাই নাই বস্তুটো অহাই নাই নহয় বস্তুটো আহিলে মাৰিম বাইদেউ আপুনি কি আছে 4500 বাইদেউ আপুনি কি ল'লে হয় এইদৰে নিলাম প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ পৰিলক্ষিতে ষ্টীলৰ প্ৰথম পৰ্যায়ত যিসমূহ আলমাৰী আছে প্ৰায় 30টা আলমাৰী আছে ষ্টীলৰ আলমাৰীসমূহ এইদৰে নিলাম প্ৰক্ৰিয়া হোৱা পৰিলক্ষিত হৈছে কেৱল অকল ষ্টীলৰ আলমাৰী নহয় বিলাসী চোফা ৰিভলভিং চেয়াৰ ডাইনিং টেবুল বুক শ্বেল্ফ আলনা বিচনা ফ্ৰিজ গডৰেজকে আদি কৰি বিভিন্ন যিসমূহ বিধায়কসকলে ব্যৱহাৰ কৰা আচবাব সেই সকলোবোৰ আচবাব ইয়াত নিলাম প্ৰক্ৰিয়া আৰম্ভ হ'ব প্ৰায় 2 শতাধিক আচবাব আৰু বিভিন্ন প্ৰান্তৰ যিসকল লোক গুৱাহাটী মহানগৰৰ বিভিন্ন প্ৰান্তৰ লোকসকল আহি পুৱাৰে পৰা সমবেত হৈছে আৰু 9:30 বজাৰ পৰা এই নিলাম প্ৰক্ৰিয়া আৰম্ভ হৈছে পুনৰবাৰ কৈছে অতি নিম্নতম মূল্যত বিধায়কসকলে ব্যৱহাৰ কৰা সামগ্ৰীসমূহ নিলাম প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু সমগ্ৰ পৰিৱেশ প্ৰভাতৰ সহযোগত এয়া আমি দেখুৱাই আছো দাদা কিমান দাম আমাৰ ইয়াত 5000 গৈ আছে এতিয়া 5000ৰ ওপৰত আৰু এয়া দেখুৱাই আছোঁ এইটো আলমাৰী দেখিছে আপোনালোকৰ সন্মুখত এই আলমাৰীটো 5000 টকা ইতিমধ্যে এজনে দাগ দিছে আৰু যিসকল সৰ্বোত্তম যিসকলে দাগ মাৰিব বা সৰ্বাধিক মূল্য যিসকলে দিব দাগ যোগে দিব সিয়ে এই সামগ্ৰীসমূহ লাভ কৰিব পাৰিব আৰু সমগ্ৰ পৰিৱেশ এই মুহূৰ্তত দা নিউজ প্লাছসমূহ দৰ্শকক দেখুৱাইছোঁ আজি দ্বিতীয় দিনাৰ বাবে নিলাম প্ৰক্ৰিয়া আৰম্ভ হৈছে পূৰ্বতেও বিধায়ক আৱাসৰ নতুন বিধায়ক আৱাসত নিলাম প্ৰক্ৰিয়া আৰম্ভ হৈছিল আৰু সেইদিনাখনো বিভিন্ন সামগ্ৰীসমূহ নিলাম হৈছিল আৰু আজি দ্বিতীয় দিনা এইদৰে পুৱাৰে পৰা অৰ্থাৎ 9:30 বজাৰ পৰা প্ৰায় 2 শতাধিক বিধায়ক ব্যৱহাৰ কৰা আচবাব এই নিলাম প্ৰক্ৰিয়া আৰম্ভ হৈছে বাইদেউ আপুনি ক'ৰ পৰা আহিছে কি কি বস্তু ল'ব মই কাহিলীৰ পৰা আহিছোঁ ক'ৰ পৰা আহিছে আপুনি কি ল'ব ফ্ৰিজ ল'ম দিছপুৰ
আপুনি 6100 বলি কলে 6200 6300 মুকটো মুকটো অভারটেক কই গুছি গল আমি তিনিবার সিগন্যাল দিছো তিনিবার তিনিবার আমি তিনিবার কোনে লে 6000 6001 আপুনি আছে 6000 অত আমি 123 মারিম ও আপুনি 6000 এটো এটো খুলি চাই ল রব চাই ল না না কোন আপুনি লোয়াটো খাতাম না মানে মই এখন নতুন কে ডাকিম 6000 তেও ডাকিছে অতি নিম্নতম মূল্যত এইদৰে বিধায়ক বিধায়কসকলে ব্যৱহাৰ কৰা সামগ্ৰীসমূহ নিলাম প্ৰক্ৰিয়া